স্বাধীনতা দিৱস প্ৰতি বছৰে পোন্ধৰ আগষ্টত অতি উৎসাহেৰে পালন কৰা হয় ঊনৈছশ ছাতচল্লিছ চনৰ আজিৰ দিনটোতেই ভাৰত ব্ৰিটিছ ঔপনিৱেশিক শাসনৰ পৰা স্বাধীন হয় আজিৰ দিনটো আমি পতাকা উত্তালন কৰি ৰাষ্ট্ৰীয় সংগীত গাই আমাৰ স্বাধীনতা সংগ্ৰামীসকলক স্মৰণ কৰি উদযাপন কৰক দেশৰ ৰাষ্ট্ৰীয় বন্ধৰ বাবে এই দিনটো অতি আন্দোলনেৰে উদযাপন কৰা হয় এই বিশাল উদযাপনেৰে দেশ প্ৰেমৰ সৈতে জনসাধাৰণক জগাই তোলে আৰু আমাৰ যুৱ প্ৰজন্মৰ বাবে স্বাধীনতা সংগ্ৰামীসকলৰ সংগ্ৰাম বুজি পায় আগষ্টৰ পোন্ধৰ তাৰিখ আমাৰ দেশৰ ইতিহাসৰ আটাইতকৈ গুৰুত্বপূৰ্ণ তাৰিখবোৰৰ ভিতৰত এটা এইটো সেইদিন য'ত আমি ব্ৰিটিছৰ শাসনৰ পৰা স্বাধীন হৈছিলোঁ ঊনৈছশ সাতচল্লিছ চনৰ আজিৰ দিনটো ঊনৈছশ সাতচল্লিছ চনৰ আজিৰ দিনটোৰ মাজনিশা পণ্ডিত জৱাহৰলাল নেহৰুৱে আমাৰ দেশৰ স্বাধীনতা উপলক্ষে লালকিল্লা ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে গোটেই দেশখন আনন্দিত হৈ আছিল আমাৰ দেশৰ স্বাধীনতা সংগ্ৰামীসকলে ভাৰতত ব্ৰিটিছ শাসনৰ সমাপ্তিৰ বাবে নিজৰ জীৱন ত্যাগ কৰিছিল অৱশেষত তেওঁলোকে ঊনৈছশ সাতচল্লিছ চনৰ পোন্ধৰ আগষ্টত তেওঁলোকৰ উদ্দেশ্য জিকিছিল প্ৰতিবছৰে যেতিয়া আমি এই দিনটো উদযাপন কৰোঁ আমি তেওঁলোকে কৰা ত্যাগ বৰ মনত ৰাখোঁ আৰু তেওঁলোকক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰক স্বাধীনতা দিৱসক ৰাজহুৱা বন্ধ হিচাপে ঘোষণা কৰা হয় ৰাষ্ট্ৰীয় পতাকা ওপৰলৈ উৰিছে আৰু বিদ্যালয় আৰু চৰকাৰী ভৱনৰ শীৰ্ষৰ বাবে গৰুমণিত ভাষণ দিয়া হয় ৰাষ্ট্ৰীয় সংগীত গোৱা হয় আৰু সকলোৰে মাজত মিঠা বিতৰণ কৰা হয় উদযাপনটো নতুন দিল্লীত আৰু অধিক চিহ্ন কৰা হয় দেশৰ প্ৰধানমন্ত্ৰীয়ে প্ৰতি বছৰে লালকিল্লাৰ পৰা এটা এই দিনটো ভাষণ দিয়ে সমগ্ৰ দেশৰ পৰা বহুসংখ্যক লোকে তেওঁলোকৰ কথা শুনিবলৈ পেৰেড গ্ৰাউণ্ডত একত্ৰিত হয় স্বাধীনতা দিৱসে আমাক সহৰাই দিয়ে যে আমি এখন মহ দেশৰ নাগৰিক আৰু আমি তাইৰ ঐক্য বজাই ৰাখিবলৈ যথা চেষ্টা কৰিব লাগে আমি আমাৰ ৰাষ্ট্ৰীয় পতাকা আৰু ৰাষ্ট্ৰীয় সংগীতক সন্মান কৰিব লাগে আমি আমাৰ দেশৰ স্বাধীনতাৰ বাবে যুঁজ দিয়া লোকসকলৰ দৰে দেশ প্ৰেৰক হ'বলৈ চেষ্টা কৰিব লাগে আমি সকলোৱে ভাৰতৰ বাবে গৌৰৱ্বান্বিত হওঁ আহক যেতিয়া আমি ব্ৰিটিছৰ পৰা ভাৰতৰ স্বাধীনতাৰ ইতিহাসলৈ আহক ঊনৈছশ সাতচল্লিছ চনৰ পোন্ধৰ আগষ্টৰ দন দুশ বছৰতকৈও অধিক সময়ৰ ব্ৰিটিছ উপনিৱেশিতাৰ সমাপ্তিৰ যুগত আৰম্ভ আছিল পণ্ডিত জৱাহৰলাল নেহৰুৱে তেওঁৰ প্ৰথম ভাষণত এইটো ধাৰণা কৰিছিল যে ভাৰতৰ স্বাধীনতা লাভ কৰি তেওঁৰ স্বাধীনতা ভাষণত ভাগ্যৰ সৈতে এক প্ৰয়াস আছিল তেওঁ লগতে কয় যে দীৰ্ঘ বছৰৰ দায়সত্বৰ পৰা মুক্তিৰ বাবে সংগ্ৰাম এক ক্লান্তিকৰ সংগ্ৰাম যি বহু স্বাধীনতা সংগ্ৰামীৰ ত্যাগ সাক্ষী যিয়ে শাৰীত প্ৰাণ দিছিল গতিকে এইটো এটা প্ৰতিশ্ৰুতি লোৱা সময় সোতৰ শতিকাত ভাৰতৰ ব্ৰিটিছ শাসনৰ আৰম্ভ হৈছিল ইষ্ট ইণ্ডিয়া কোম্পানীৰ আৰম্ভণিতে ই স্থায়ী ৰাজ্যসমূহক দমন কৰিছিল ই প্লাছিৰ যুগৰ পিছত নি নিজকে এক প্ৰভাৱশালী শক্তি হিচাপে গঢ়ি তুলিছিল